কৌশলেৰে ইণ্ডিয়া খণ্ড বিখণ্ড কৰিছে বিজেপিয়ে নীতিশ কুমাৰক আজৰি নিয়াৰ এসপ্তাহৰ পিছতে আকৌ বিৰোধী মৰ্চাত সিন্ধি দিছে বিজেপিয়ে ফলত প্ৰায় চেডেলি ভেডেলি হৈ পৰিছে ইণ্ডিয়া বিহাৰত নীতিশে ক্ষতি কৰাৰ পিছত এবাৰ উত্তৰ প্ৰদেশত লাগিছে কেনা প্ৰাক্তন প্ৰধানমন্ত্ৰীৰ নাতিয়ে ৰাজ্যখনত বিজেপিৰ সংগ লবলৈ উন্মুখ হৈ পৰিছে অৱশ্যে উত্তৰ প্ৰদেশত ইণ্ডিয়া অক্ষত কৰি ৰাখিবলৈ এই পৰ্যন্ত আপ্ৰাণ চেষ্টা চলাইছে অখিলেশ যাদৱে কিন্তু বিফল হৈছে অখিলেশ তেওঁৰ আহ্বান উপেক্ষা কৰি ইণ্ডিয়া ত্যাগৰ বাবে উদ্যত হৈছে ৰাষ্ট্ৰীয় লোকদলৰ নেতা জয়ন্ত চৌধুৰী ভূতপূৰ্ব প্ৰধানমন্ত্ৰী চৌধুৰী চৰণ সিঙৰ নীতি জয়ন্ত দীৰ্ঘদিনৰ পৰা আছিল সমাজবাদী পাৰ্টীৰ মিত্ৰ এইবাৰো মিত্ৰতাৰ বাবে অখিলেশ যাদৱে ৰাষ্ট্ৰীয় লোকদল নচমুকৈ আৰ এল ডিক দিছে সাতখন আসন কিন্তু মিত্ৰতা ভংগ কৰি বিজেপিৰ কাষ চাপিবলৈ সিদ্ধান্ত লৈছে জয়ন্তই খবৰ অনুসৰি দলটোক বিজেপিয়ে উত্তৰ প্ৰদেশৰ পাঁচ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিব সমাজবাদী পাৰ্টীৰ লোভনীয় প্ৰস্তাৱ প্ৰত্যাখ্যান কৰি জয়ন্ত বিজেপিৰ কাষ চপাৰ কাৰণ আছে কাৰণ হৈছে জাত ভোট বেংক পশ্চিম উত্তৰ প্ৰদেশত শক্তিশালী দলটোৱে জাত ভোট বেংকৰ সিংহভাগ দখল কৰি আহিছে কিন্তু সমাজবাদী পাৰ্টীৰ সৈতে থকাৰ বাবে ভোট হেৰুৱাবলগীয়া হৈছে দলটোৱে এতেকে জাতপাতৰ পাটিগণিত মিলাই বিজেপিৰ কাষ চাপিবলৈ উদ্যত হৈছে জয়ন্ত চৌধুৰী সমাজবাদী পাৰ্টীৰ পৰা সাত সমষ্টিলৈ পৰাজয়ৰ সলনি বিজেপিৰ পাঁচ আসনৰ প্ৰস্তাৱ লাভজনক বুলি পতিয়ন গৈছে লণ্ডন স্কুল অৱ ইকনমিক্সৰ ডিগ্ৰীধাৰী জয়ন্ত চৌধুৰী সেয়ে তেওঁ ইণ্ডিয়া ত্যাগৰ সিদ্ধান্ত চূড়ান্ত কৰিছে ফলত এসপ্তাহৰ ভিতৰতে আকৌ বিৰোধী মৰ্চাৰ সূচনা হৈছে জোকাৰণী